কাইলৈৰ দিনটোত অসমে ৰচিব আন এক বিশ্ব অভিলেখ। কাইলৈৰ দিনটোতে ৰেকৰ্ড গঢ়িব অসমৰ বন বিভাগে, আৰু বন বিভাগে বিশ্ব ৰেকৰ্ড কৰাৰ বাবে সাজু কৰা হৈছে খানাপাৰা খেলপথাৰ। খানাপাৰা খেলপথাৰ দুটাকৈ ৰেকৰ্ড কৰিব 9 ছেপ্টেম্বৰত, অৰ্থাৎ কাইলৈৰ দিনটোত তেখেতসকলে 22 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা স্পাইৰেল বনাইছে, আৰু এই স্পাইৰেলত সংলগ্ন কৰিব 3 লক্ষাধিক গছপুলি। এই 3 লক্ষাধিক গছপুলিত আছে হাঁচি গছ, মেঘনি গছ আৰু অগৰু গছ। ইতিমধ্যে প্ৰায় 90% কাম কাজ সম্পূৰ্ণ হৈছে। 22 কিলোমিটাৰ যি স্পাইৰেল বনাইছিলে তাৰ 20 কিলোমিটাৰ সম্পূৰ্ণ হৈছে, আৰু এখন সেউজীয়া দলিচাৰে ভৰি পৰিছে খানাপাৰা খেলপথাৰ, আৰু যেনিয়ে চোৱা যায় তেনিয়ে এতিয়া সেউজীয়া। মোৰ সতীৰ্থই দৃশ্য দেখুৱাইছে, ইয়াতে বন বিভাগৰ লোকসকলে দিনে নিশা একাকাৰ কৰি এনেদৰে কষ্ট কৰি আহিছে। মাজত বন বিভাগৰ যিখন ফ্লেগ বা তেখেতৰ লগত থকা পতাকাখন দিছে, আৰু সমান্তৰালভাৱে বন বিভাগৰ লোকৰ লগতে গড়ভঙা বনাঞ্চল থকা যিসকল লোক আছে, আৱাসিক আছে, তেখেতসকলক ইয়াতে নিয়োজিত কৰা হৈছে। এক প্ৰকাৰ থলুৱা লোকক নিয়োজিত কৰিছে, যিসকলে প্ৰকৃতিৰ লগত থাকে। বিশেষকৈ গড়ভঙা বনাঞ্চলত 8খনকৈ গাঁও আছে, জালুক পাহাং, মাতাং, সেইসকল গাঁৱৰ পৰা এইসকল মহিলাক অনা হৈছে আৰু তেখেতসকলক ইয়াতে কামত নিয়োজিত কৰা হৈছে। মই পুনৰ উল্লেখ কৰিম যে 9 ছেপ্টেম্বৰত এটা অভিলেখ হ'ব, বিশ্ব ৰেকৰ্ড হ'ব। অমৃত বৃক্ষ আন্দোলনৰ অধীনত 3 লক্ষাধিক গছপুলি একেলগে সংলগ্ন কৰা হ'ব, আৰু 22 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাত স্পাইৰেল কৰি সাজু কৰিছে। আৰু সমান্তৰালভাৱে 10 তাৰিখে আন এটা ৰেকৰ্ড হ'ব, সেইটো হৈছে যে 8 ঘণ্টাৰ ভিতৰতে যদিহে চোৱা যায় 1 লক্ষাধিক গছপুলি জনসাধাৰণৰ মাজত বিলাই দিয়া হ'ব। আৰু ইতিমধ্যে ইয়াতে BBCৰ কেমেৰা আৰু সমান্তৰালভাৱে গ্ৰিনিজ বুক অফ ৰেকৰ্ডৰ যিসকল কৰ্মচাৰী থাকে তেখেতসকলেও তেখেতসকলৰ কেমেৰা সাজু কৰিছে, 4টা স্থানত কেমেৰা সাজু কৰিছে। এই সকলোসমূহ ৰেকৰ্ডৰ বা পূৰ্বৰে পৰা ইয়াতে ৰেকৰ্ডিং হৈ থাকিব, আৰু সেইসমূহ তথ্য ৰাইজৰ জ্ঞাতাৰ্থে জনাই থাকিব। বন বিভাগৰ যি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশক্ৰমে অমৃত বৃক্ষ আন্দোলন, সেউজ ধৰা, সেউজ অসম, জলবায়ুৰ যি অস্বাভাৱিক পৰিৱৰ্তন হৈছিলে, সেই জলবায়ুৰ পৰিৱৰ্তনৰ বিপৰীতে যে পুনৰ এক ভাল জলবায়ুৰ ফালে ঘূৰি আহে, এনেদৰে সকলো লোকে কাম কাজত নিয়োজিত হৈ থকা পৰিলক্ষিত হৈছে। আৰু সমান্তৰালভাৱে যদিহে চোৱা যায় ইয়াতে মোৰ সতীৰ্থই পুনৰ এখন ফ্লেগ দেখুৱাব, এই ফ্লেগখনত লিখা আছে 14 কিলোমিটাৰ, অৰ্থাৎ সেইখিনিলৈকে যদি চোৱা যায়, জুম কৰি সতীৰ্থক দেখুৱাবলৈ মই অনুৰোধ জনাম যে 14 কিলোমিটাৰলৈকে তাৰ সেইখিনিত সম্পূৰ্ণ হৈছে, আৰু 22 কিলোমিটাৰ পথছোৱা এনেদৰে সাজু কৰিব। 20 কিলোমিটাৰ ইতিমধ্যে সাজু হৈছে আৰু 2 কিলোমিটাৰ বাকী আছে। সেই 2 কিলোমিটাৰ হয়তো কিছু পিছতে, প্ৰায় 1 ঘণ্টা বা 2 ঘণ্টা পিছতে এই কাম কাজ সম্পাদিত হ'ব আৰু অহাকালি দিনটোত ৰেকৰ্ড কৰা হ'ব। আৰু এইখিনিতে উল্লেখ কৰিব লাগিব, ইয়াতে যি হাঁচি গছসমূহ আছে, এই হাঁচি গছসমূহ যদি চোৱা যায় হজাইৰ পৰা আনিছে তেখেতসকলে। আৰু এইখিনিতে উল্লেখ কৰিম যে 2টাকৈ ৰেকৰ্ড 9 ছেপ্টেম্বৰত আৰু 10 ছেপ্টেম্বৰত হ'ব, আৰু আন এটা ৰেকৰ্ড 17 ছেপ্টেম্বৰত হ'ব। পুনৰ উল্লেখ কৰিম যে অমৃত বৃক্ষ যি আন্দোলন লৈছিলে, অমৃত বৃক্ষ, সেউজ ধৰা, সেউজ বিপ্লৱ আদি আন্দোলনৰ সমান্তৰালভাৱে এই ধৰণৰ কাম কাজসমূহ চলি থাকিব। আৰু ইয়াতে স্পাইৰেল কৰা হৈছে 22 কিলোমিটাৰ। মই পুনৰ ক'ব বিচাৰিছোঁ যে এই 22 কিলোমিটাৰ দৈৰ্ঘ্যৰ স্পাইৰেল প্ৰথমবাৰৰ বাবে বিশ্বৰ ভিতৰতে প্ৰথম কৰিছে, আৰু 3 লাখ গছপুলি সংলগ্ন কৰা হৈছে। ইয়াৰে 2 লক্ষাধিক গছপুলি ইতিমধ্যে তেখেতসকলে আজিৰ দিনটোৰ ভিতৰত কাম কাজ সম্পূৰ্ণ হ'ব, 2 লক্ষাধিক ইতিমধ্যে সাজু কৰিছে, আৰু 50,000 বাকী আছে। কিছু সময় পিছত সেই 50,000 গছপুলিও বাকী হ'ব। আৰু আমি আগুৱাই যাম, সতীৰ্থই দেখুৱাব এইসকল যিসকল থলুৱা লোক আছে। দাদা, ক'ৰ পৰা আহিছে আপোনালোকে? আমি হাজিৰ পৰা, হাজিৰ ডিপাৰ্টমেণ্টৰে নেকি? ডিপাৰ্টমেণ্ট, ফৰেষ্ট ডিপাৰ্টমেণ্ট। এনে ভালেই লাগিছে কাম কৰি? ক'ত ক'ত গছ ৰুইছিলে? গছ আমি বহু জেগাত ৰুইছে নাই। হাজাৰ বৰ বন বিভাগৰ পৰা আহিছে, আৰু সমান্তৰালভাৱে যিসকল লোক আছে তেখেতসকলৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম। আৰু এইসকল জালুক পাহাম, মাতাং, গড়ভঙা বনাঞ্চলৰ ভিতৰৰ পৰা আহিছে। এইখিনিতে আমি দেখুৱাই গৈছোঁ এইসমূহ দৃশ্য। ইয়াতে চাৰিওফালে যদিহে চোৱা যায় কেমেৰা সংলগ্ন হৈ আছে, আৰু সমান্তৰালভাৱে আমি যিমানখিনি পাৰোঁ সতীৰ্থই দেখুৱাইছে এখন সেউজীয়া দলিচা সদৃশ পৰিৱেশ, এক মনোৰম দৃশ্য বুলি ক'ব লাগিব। নিশাৰ ভাগত আমি যি দৃশ্য গ্ৰহণ কৰিছিলোঁ আলোকসজ্জাৰে উদ্বাহিত কৰিছিলে, আৰু সমান্তৰালভাৱে যেনিয়ে চোৱা যায় তেনিয়ে এক প্ৰকাৰ এটা মন জোৰোৱা দৃশ্য আমি লাভ কৰিছিলোঁ। পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে ইয়াতে যিসকল লোক আছে তেখেতসকলৰ পৰা কিছু কথা। বাইদেউ, ক'ৰ পৰা আহিছে আপোনালোকে? আমি গড়ভঙাৰ পৰা। নেপালী আছে, বড়ো আছে, ৰাভা আছে, কাছিয়া আছে। গছপুলি ৰুব আছোঁ আমি, ভাল লাগিছে। এয়া আছিলে গড়ভঙাৰ পৰা অহা লোকৰ শস্য, আৰু সমান্তৰালভাৱে যিসকল লোক আছে আমি তেখেতসকলৰো কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা, ক'ৰ পৰা আহিছে? বকো, ভাল লাগিছে। আৰু আমি ডিপাৰ্টমেণ্টৰ মানুহ, কি ক'ম আৰু। এতিয়া আমি আৰু মুখ্যমন্ত্ৰীয়ে যেতিয়া ৱৰ্ল্ড ৰেকৰ্ড কৰিম বুলি ভাবিছে, সেইটো সফল কৰাৰ কাৰণে আমি দিনে ৰাতি ৰাগি আছোঁ, যাতে মুখ্যমন্ত্ৰীৰ আশাও পূৰা হয় আৰু ৰাইজৰো ভাল পাব তেতিয়া। আৰু সেইটোৱে, আৰু সেইটো কাৰণে আমি কষ্ট কৰি আছোঁ। আমি বকৰ পৰাই আহিছোঁ, বকৰ পৰা ছ'চিয়েল ফৰেষ্ট্ৰীৰ পৰাই আহিছোঁ। মুখ্যমন্ত্ৰী যিটো হেৰি কৰিছে, আপোনাৰ পদক্ষেপ লৈছে, সেইটো খুব ভাল পদক্ষেপ লৈছে। এইখিনিয়ে আৰু ক'ব লাগে আৰু।
দক্ষিণ গুৱাহাটীৰ ৰেঞ্জাৰ বাইদেউক দেখিছোঁ আমি, তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু তেখেতসকলে দিন নিশা একাকাৰ কৰি কষ্ট কৰি আছে। আৰু সমান্তৰালভাৱে আমি উল্লেখ কৰিছোঁ যে দুটাকৈ ৰেকৰ্ড ইয়াতে হ'ব আৰু আন এটা ৰেকৰ্ড 17 ছেপ্টেম্বৰত হ'ব, য'ত সেইদিনা 1 কোটি গছপুলি ৰোপণ কৰা হ'ব, যাক নাম দিয়া হৈছে অমৃত বৃক্ষ আন্দোলন। আৰু অমৃত বৃক্ষ আন্দোলনৰ অধীনত সমগ্ৰ অসমখনে সেউজীয়া কৰা হ'ব। অৰ্থাৎ যদিহে চোৱা যায়, যেনিয়ে চোৱা যায় তেনিয়ে এতিয়া খানাপাৰা খেলপথাৰৰ দৃশ্যসমূহ দেখুৱাইছোঁ। আৰু সমান্তৰালভাৱে আমি উল্লেখ কৰিব বিচাৰিম যে এই খানাপাৰা খেলপথাৰে দুটাকৈ ৰেকৰ্ডৰ বাবে সাজু হৈছে আৰু আন এটা হ'ব 17 ছেপ্টেম্বৰত। আৰু এইখিনিতে আৰু যিসকল লোক আছে তেখেতসকলৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম। দাদা, আপোনালোক ক'ৰ পৰা আহিছে, কেনেকুৱা লাগিছে, কেনেকুৱা? তেখেতসকলৰ হয়তো কিছু কিছু লোকৰ প্ৰট'কল আছে যাৰ বাবে তেখেতসকলে এই কথাখিনি কোৱা নাই, কিন্তু পুনৰ উল্লেখ কৰিছোঁ আমি যে খানাপাৰাৰ খেলপথাৰ এতিয়া সেউজীয়া হৈ পৰিছে আৰু ইয়াতে দুটাকৈ ৰেকৰ্ড কৰা হ'ব, 9 ছেপ্টেম্বৰত এটা আৰু 10 ছেপ্টেম্বৰত এটা। 9 ছেপ্টেম্বৰৰ ৰেকৰ্ডৰ বাবে প্ৰায় সম্পূৰ্ণৰূপে সাজু হৈছে আৰু কিছু সময় পিছতে তেখেতসকলৰ কাম কাজ সম্পাদিত হ'ব। আৰু এতিয়া এনেদৰে খানাপাৰাত যুদ্ধং দেহীভাৱে সকলো ব্যস্ত হোৱা পৰিলক্ষিত হৈছে।